এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ, লোকসভাৰ বনাঞ্চলত পুনৰ অসম গৌৰৱ এশিঙীয়া গড় লিখো। অহা 24 ঘণ্টাৰ ভিতৰত যদি মই চোৰাং চিকাৰী ধৰিবলৈ সক্ষম নহওঁ, তেতিয়াহ'লে মই মোৰ চাকৰি নিজেই ৰিজাইন দিম। থেংক ইউ। চিন্তা নকৰিবি, দক্ষ হ'বলৈ মোৰ বেছি টাইম নালাগে। কোনবে? মোৰ বাপে। তহুতে আমাৰ অসমখনক খুহি খুহি খাইছ, তহুতো চালা চুটি খলিহনা, তহুতৰ আঁৰত কোনোবা ৰৌ বৰালি লুকাই আছে। আপোনালোকে আমাক মাৰি মাৰি ভাগৰি যাব, তথাপিও আমাৰ মুখত মাত উলিয়াব নোৱাৰে। তহুতে কি আমাৰ অসমীয়া জাতিটো দুৰ্বল বুলি ভাবিছ?